গুড মৰ্নিং ফ্ৰেণ্ডছ, ক্ৰিছ ব্লগ চেনেললৈ আপোনালোকে সকলোকে ৱেলকাম জনাইছোঁ। গোটেই ৰাতিপুৱাৰ কাম শেষ কৰি অকণ ওলাই যাম বুলি ভাবিছোঁ গাঁৱৰ পিনে। দুদিনমান হ'লেই মই গাঁৱলৈ নোযোৱা, ঘাঁহকেইটা অলপ শুকিছেগৈ। তো আপোনালোকে দেখাব বিচাৰিছোঁ মোৰ ঘাঁহকেইটা কেনেকৈ হৈছে। তো এয়া চাওক, এয়া গা পা ধুই অইনমেন লগাই থৈছোঁ। আৰু এয়া চাওক ঘাঁহকেইটা শুকিছেগৈ ধুনীয়াকৈ। আৰু ইয়াত এটা আছিলে, আৰু ইয়াত ইয়াৰ ইয়াত দুটা অকণমান দকৈ ইয়াত কাটিছে, আৰু ইয়াত ইয়াত এটা। এতিয়া অকণমান চাবোনৰ পৰা বা চেম্পুৰ পৰা অলপ আঁতৰত থ'ব লাগে। তো সেইকাৰণে দেহাই বহুত কষ্ট পাইছে, দেহাই মোক গা ধুৱাবলগীয়া হৈ গৈছে, কাপোৰ ধুই দিবলগীয়া হৈছে। তো উপায় নাই, তো সেইটোৱেই কয় আপোনাৰ জীৱন লগৰী বুলি। তো সুখে দুখে থাকিবলৈ কাৰণেতো সেইকাৰণে ভগৱানে আমাক মিলাইছে, হয় নাই? তাৰপিছতে এতিয়া মই গাঁৱলৈ এপাক গৈ লওঁ, অকণমান ভাল পাইছোঁ যদি এপাক গৈ লওঁ বুলি ভাবিছোঁ। আৰু ঘৰৰ কামো কিমান আগবাঢ়িছে আপোনালোকক মই দেখাম অলপ পাছত। এতিয়া গৈ লওঁ, গৈ গাঁৱত কিমান কাম আগবাঢ়িছে আপোনালোকক ধুনীয়াকৈ দেখাম। চাই থাকিব ভিডিঅ' এনে লাগে। উপায় নাই, এতিয়া ট্ৰেক্টৰ চেংগাবিল উঠাবলৈ কাৰণে প্ৰব্লেম হৈ গৈছে, পুৰা 800 দাম খাই গৈছে। অকণ অকণ তলত পেলাব লাগিব, ৰাস্তাৰ ওচৰত অকণ পেলালে মানে ভাল আছিলে, কেলেকি ৱেষ্ট নহ'লে হয়, তো মাটিৰ ভিতৰত অকণমান থাকি যায়, তো সেইকাৰণে উঠাব নোৱাৰা হয়গৈ। একটিভত 2000 লয় এক্সট্ৰা, মই লেবাৰ খৰচা ইয়াৰ পৰা উঠাই মই দিবলগীয়া হয় তালৈকে, কি কৰোঁ উপায় নাই। আৰু যেতিয়া নেক্সট পেলাব তেতিয়া সেই তাত অকণমান পেলাই ল'ব কৈছোঁ ৰাস্তাৰ ওপৰত, যেতিয়া ছেকেণ্ড ডিপটো লৈ আনিব তেতিয়া মানে উঠাই একেবাৰে গাড়ী উঠাই লৈ যাব পৰাকৈ আৰু। উপায় নাই, যাব নাই, কি ৱেট প্লেন নাই নেকি? ৰাস্তাৰ কাৰণে লিক বনাওঁতে বনাওঁতে মোৰ 1-2 টিপমান সোমাই আছে ইয়াতে, তো কি কৰোঁ উপায় নাই, ৰাস্তাটো বনাবই লাগিব। তো সম্পূৰ্ণ হৈয়ে গ'লে হয় মোৰ এক্সট্ৰা 2-3 টিপত, উপায় নাই, এক্সট্ৰা খৰচা ইয়াতে গৈ আছে মোৰ। আৰু উঠা খৰচাও এতিয়া উঠাই আকৌ এতিয়া লডিং কৰাটো এক্সট্ৰা মই দিব লাগে। যেনে তেনে আহি পালে একচুৱেলি মানে আউটছাইডত মানে আমি মামা আৰু মই উঠি দিলোঁ, উঠাৰ লগে লগে ডাইৰেক্ট উঠি গ'ল। দেখা বিচাৰিছোঁ কিমানখিনি কাম আগবাঢ়ি গ'ল, গোটেই বিম প্লাষ্টাৰ হৈ গ'ল মজাকে। তাৰপিছতে আৰু গ্ৰেভেলটো অকণমান কম হোৱাৰ কাৰণে অকণমান ৰখি দিলে। তাৰপিছতে আৰু কিবা মাজতে বিম থাকিব, বিমৰ কাৰণে কিয় বান্ধি আছে আৰু কি বুলি কয় কল আৰু কইল বনাই আছে মাজত বিমৰ কাৰণে। যিমান বিম থাকিব ইমান বেছি ষ্ট্ৰং হয়, আৰু পাৰ্টিশ্যন হ'বতো, পাৰ্টিশ্যন হ'লে মানে তাত বিম বেছি প্ৰয়োজন হয়, তো তেতিয়া বেছি বেছি ষ্ট্ৰং হয় আৰু। এয়া চাওক ষ্ট্ৰাইপ টাইপৰ ডিজাইন, ওপৰৰ পৰা তললৈকে থাকিব। ফ্ৰণ্ট চাইডটো অকণমান চিম্পল ডিজাইন এটা কৰা হৈছে, আৰু ফলছ চিলিং আৰু পি ভি চিৰ কামটোতো হৈ গ'ল। ফলছ চিলিঙৰ কাৰণে বাল্ব অৰ্ডাৰ কৰিছিলোঁ, তাৰপিছত আকৌ টাইলছটো নলওঁ আগতে ভিতৰৰ বাথৰুমৰ গোটেই পাইপৰ ফিটিংকেইটা কৰিব লাগিব, যিহেতু মানুহ আহিলে বস্তু বাহানি লোৱা হ'ল। কেইটা চব কনচিল কৰা হ'ব, ৱাল কাটি পাইপ ভৰাব, লাগি আছোঁ কামৰ কাৰণে। দুটা দুটা কাম চম্ভালাটো ইমান সহজ নহয়, এতিয়া মই বাল্বকেইটা চাব গৈ লওঁ, চাব গৈ বিলকেইটা কিমান হয় তাৰপিছত পে'মেণ্ট চেমেণ্ট কৰি লৈ আহিব লাগিব। তো চাই থাকিব। এই পাৰ্টিটো গোটেই কমপ্লিট কৰিলে, তলতো এতিয়া বনাই আছে, আজিৰ ভিতৰত সেইটো কমপ্লিট হ'ব লাগে মোৰ অনুমানত। বাথৰুমৰ কাম চলি আছে, আৰু এতিয়া মই আকৌ ওলাই গৈ লওঁ অহা কাইলৰ পৰা পুটি মাৰিব বুলি কৈছে জিপচাম বৰ্ডত, কাৰণ জিপচাম বৰ্ডত আপোনাৰ পুটি মাৰিব লাগিব, আৰু প্ৰাইমাৰ মাৰিব লাগিব, আৰু লগত কালাৰ মাৰিব লাগিব। তো গোটেই বস্তুকেইটা লৈ আহি লওঁ, ডেইলি এক্টিভিটিছৰ ভিডিঅ' দিছোঁ আৰু, সেইবুলিয়ে মানে বেয়া নাপাব। সেইটোৰ ওপৰতে আজি ভিডিঅ'টো থাকিলে আৰু ডেইলি এক্টিভিটিছৰ ওপৰত। তো এতিয়া মই গৈ লওঁ ফটকৈ ৰুকচেনলৈকে, ৰুকচেনলৈ গৈ আৰু কালাৰটো ল'ব লাগিব, আৰু প্লেট ল'ব লাগিব বুলি কৈছে। তেখেতে লৈ আহিলোঁ, লৈ আহি আপোনালোকক মই ধুনীয়াকৈ দেখাম বাৰু, চাই থাকিব। বৰ্তমান আহিলোঁ কালাৰৰ দোকানত, এয়া তাৰপিছত প্ৰাইমাৰ ল'লোঁ, তাৰপিছত এতিয়া কালাৰ মিক্স কৰিবলৈ আছে। ফাৰ্ষ্ট টাইম কালাৰৰ মিক্স কৰা চাবলৈ আছোঁ, আপোনালোকক দেখাম বুলি ভাবিলোঁ। বস্তু বাহানিকেইটা থৈ ডাইৰেক্ট আকৌ আহিলোঁ গাঁৱলৈকে, য'ত ৰুম থাকিব চব মানে বিম বান্ধিব। ইয়াৰ পৰা ইয়ালৈ 5, তাৰপিছত দীঘলটো 10, এইটো মানে ফিমেলৰ কাৰণে, ইয়াতো 2টা ৰুম থাকিব। এইটো ৰুমটো অকণমান ডাঙৰ হ'ব নেকি মোৰ অনুমানত, কেলেকি ইয়াত মানে কি হয় পোৱালি ষ্টক কৰি থ'বলৈ কাৰণে। এতিয়া ৰড আৰু কইল লগোৱা নাই নেকি, আজি লগাব পাৰিব নাই? এইটো লগাব ন, এইটো লগাবৰ কাৰণে এইটো 4টা ৰুম থাকিব ডাঙৰ ডাঙৰ থ'বৰ কাৰণে। এয়া আৰু কামকেইটা চলি আছে, সেইটো চাই আছোঁ, এইটোও চাই আছোঁ, সেইবোৰ মানে দায়িত্ব হয়, দায়িত্বটো মানে ল'ব জানিব লাগিব, হেণ্ডেল কৰিব জানিব লাগিব, লাগি আছোঁ, লেটছ চি কি হয়। আৰু আশীৰ্বাদ দি থাকিব আপোনালোকে। এটা কথা ক'ব বিচাৰিছোঁ, ডাঙৰ আমাৰ চেলিব্ৰেশ্যন এটা আহি আছে ইনকামিং নেক্সট 2-3 ভিডিঅ'ত আপোনালোকে দেখি পাই যাব, আমাৰ ফেমিলিৰ ডাঙৰ এটা চেলিব্ৰেশ্যন হ'ব গৈ আছে, তো তাকে দেখাম। আৰু সেই আৰু সৰু মোৰো ফূৰ্তি এনজয় কৰি থাকিব লাগে,
আৰু কিটা দাদা মামা আৰু বটা লগত হলো এনজয় কৰো না দাদা ইয়াতে আৰু ইমানে আৰু আজি ভিডিও চাই যদি ভাল পাইছে লাইক শেয়ার সাবস্ক্রাইব কৰিব বাই বাই এণ্ড টেক কেয়াৰ।